নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'লৈ স্বাগতম। আজি আমি অসমীয়া সমাজত বহাগৰ উৰুকাত 100 এবিধ শাকৰ খোৱাৰ যি এক পৰম্পৰা অতীতৰ পৰা চলি আহিছে, সেই 100 এবিধ শাকৰ ভিতৰত 21 বিধ শাকৰ ইংৰাজীত কি নামেৰে জনা যায়, এই ভিডিঅ'টোৰ যোগেদি আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। আশা ৰাখিছোঁ সকলোৱে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকৈ চাব। যদি চেনেলটোত নতুনকৈ আহিছে, এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ শিতানৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আহকচোন বন্ধু বান্ধৱীসকল, পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰশ্ন নং 1, পালেং শাকৰ ইংৰাজী নাম কি? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব স্পিনাচ। প্ৰশ্ন নং 2, মানিমুনি শাকৰ ইংৰাজী নাম কি? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব এছিয়াটিক পেনিৱৰ্থ। প্ৰশ্ন নম্বৰ 3, পদিনাৰ ইংৰাজী নাম কি? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব মিণ্ট। প্ৰশ্ন নং 4, কলমৌ শাকৰ ইংৰাজী নাম কি? কাৰেক্ট এনচাৰটো হ'ব ৱাটাৰ স্পিনাচ। প্ৰশ্ন নম্বৰ 5, ব্ৰাহ্মী শাকৰ ইংৰাজী নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ব্ৰাহ্মী। ব্ৰাহ্মী শাকক ইংৰাজীতো ব্ৰাহ্মী বুলি কোৱা হয়। প্ৰশ্ন নম্বৰ 6, ধনিয়াৰ ইংৰাজী নাম কি? ইয়াৰ আনচাৰটো হ'ব কৰিয়েণ্ডাৰ। প্ৰশ্ন নম্বৰ 7, মান ধনিয়াৰ ইংৰাজী নাম কি? আনচাৰ লং কৰিয়েণ্ডাৰ। প্ৰশ্ন নম্বৰ 8, শুকলতি শাকৰ ইংৰাজী নাম কি? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব পাতছোৱালি। প্ৰশ্ন নম্বৰ 9, মচুন্দৰী শাকৰ ইংৰাজী নাম কি? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব হাৰ্ট লিফ। প্ৰশ্ন নম্বৰ 10, মেথি শাকৰ ইংৰাজী নাম কি? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ফেনুগ্ৰীক গ্ৰীনছ। প্ৰশ্ন নম্বৰ 11, নৰসিংহক ইংৰাজীত কি বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কাৰী লিফ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল পাই আছে যদি এটা লাইক কৰি দিবচোন। আহকচোন পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়োঁ। প্ৰশ্ন নম্বৰ 12, ভেদাইলতাৰ ইংৰাজী নাম কি? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব স্কুনাকভেইন। প্ৰশ্ন নম্বৰ 13, পকমূৰ ইংৰাজী নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব টমাটিলো। প্ৰশ্ন নম্বৰ 14, সৰিয়হ শাকৰ ইংৰাজী নাম কি? ইয়াৰ আনচাৰটো হ'ব মাষ্টাৰ্ড প্লেন। প্ৰশ্ন নম্বৰ 15, লাই শাকৰ ইংৰাজী নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মাষ্টাৰ্ড গ্ৰীণ। প্ৰশ্ন নম্বৰ 16, খুতুৰা শাকৰ ইংৰাজী নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গ্ৰীণ অমৰনাথ। প্ৰশ্ন নম্বৰ 17, কচু শাকৰ ঠুৰিক ইংৰাজীত কি বুলি কোৱা হয়?
ইয়াৰ শুদ্ধ উত্তৰটো হ'ব টাৰ ষ্ট্ৰীম। প্ৰশ্ন নম্বৰ 18, ঢেকীয়া শাকক ইংৰাজীত কি বুলি জনা যায়? ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব ফ্ৰিন। প্ৰশ্ন নম্বৰ 19, নিমপাতৰ ইংৰাজী নামটো কি? কাৰেক্ট এনচাৰটো হ'ব মাৰ্গছা লিফ। প্ৰশ্ন নম্বৰ 20, মটৰ শাকক ইংৰাজীত কি বুলি জনা যায়? আনচাৰ পিগ্ৰিনছ। বন্ধু বান্ধৱীসকল, আহকচোন আজি প্ৰশ্ন উত্তৰ শিতানৰ শেষৰ প্ৰশ্নটোলৈ আগবাঢ়োঁ। শেষৰ প্ৰশ্নটো হৈছে তিতামৰাক ইংৰাজীত কি বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জুইট প্লেন। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো চাই ভাল পালে যদি এটা লাইক কৰি দিবচোন।